দৰ্শক জয়ন্ত মাধৱ গোস্বামীয়ে স্বাগতম জনাইছো আপোনাক আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ আৰু ডিজিটেল লাইভত এই মুহূৰ্তত মই আপোনালোকৰ বাবে লৈ আহিছো গাজা ষ্ট্ৰিপৰ শেহতীয়া খবৰ যুদ্ধভূমি গাজা ষ্ট্ৰিপত অদম্য আক্ৰমণ চলি আছে ইজৰাইলৰ আৰু এই আক্ৰমণৰ মাজতে আহিছে শেহতীয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ প্ৰধান খবৰ হল যে উত্তৰ অংশত থকা গাজাৰ উত্তৰ অংশত থকা হাস্পতালসমূহ ইতিমধ্যেই ইজৰাইলৰ আক্ৰমণত ধ্বংসস্তূপত পৰিণত হৈছে বহুকেইখন হাস্পতাল অৱৰুদ্ধ কৰি ৰাখিছিল য'ত হামাছৰ ঘাটি থকাৰ তথ্য লাভ কৰি ইজৰাইলে চলাইছিল ব্যাপক অভিযান সেই হাস্পতালসমূহ বুলডজাৰেৰে ভাঙি চূৰ্ণ বিচূৰ্ণ খুৰা হৈছিল আনহাতে আকাশমাৰ্গেৰে চলোৱা আক্ৰমণতো সেই হাস্পতালসমূহ ধ্বংসস্তূপত পৰিণত হৈছিল আৰু সেই হাস্পতালত চিকিৎসাধীন হৈ থকা ৰোগীসকলৰ কি অৱস্থা হৈছিল সেয়া আমি আপোনালোকক জনাইছিলোঁ দৃশ্যও দেখুৱাইছিলোঁ আৰু সেই উত্তৰ অংশত থকাই আন দুখন হস্পিটেল যি দুখন কাৰ্যক্ষম হৈ আছিল সেই কাৰ্যক্ষম হৈ থকা হস্পিটেল দুখনতো পুনৰ অভিযান চলাইছে ইজৰাইলে এই অভিযান চলাই তাৰ কৰ্মচাৰীসকলক গ্ৰেপ্তাৰ কৰিছে আৰু যাৰ লগে লগে পুনৰ স্বাস্থ্য সেৱাত জটিলতা আহি পৰিছে স্বাস্থ্যসেৱা অচল হৈ পৰিছে হাস্পতাল দুখনত উত্তৰ গাজাত থকা সৰ্ববৃহৎ দুখন হাস্পতাল আছিল আল চিফা হস্পিটেল আল কোচ হস্পিটেল এই দুয়োখন হাস্পতালতে মানৱ ঢাল হিচাপে হামাছে ব্যৱহাৰ কৰাৰ তথ্য সদরি করেছিল ডিফেন্স ফোর্সে এই দুইখন হাসপাতালের বিশেষ আল সিফা হাসপাতালত হামাচর ঘাটি উদ্ঘাটন কৰিছিল হামাশর যুদ্ধাস্ত্র হামাচর মারণাস্ত্র হামাচর ইউনিফর্ম পর্যন্ত উদ্ধার করে সেই ভিডিও ৰাজহুৱা কৰিছিল সংবাদ মাধ্যমের জড়িয়ে ইজৰাইলৰ সেনাই আৰু সেই হাস্পতালসমূহতে অভিযান চলাই দুখন মাত্ৰ হাস্পতাল বাছি ৰৈছিল য'ত চিকিৎসা সেৱা চলি আছিল আহতসকলে চিকিৎসা সেৱা লাভ কৰিছিল সেই হাস্পতাল দুখনতো পুনৰ আক্ৰমণ চলাইছে ইজৰাইল ডিফেন্স ফৰ্ছে যি তথ্য আহিছে আমাৰ হাতলৈ অন্তিম দুখন কাৰ্যক্ষম চিকিৎসালয়ত অভিযান চলাইছে আৰু কৰ্মচাৰীসকলক আটক কৰিছে য'ত ইজৰাইলৰ প্ৰতিৰক্ষা বিভাগৰ মুখপাত্ৰই কৈছে যে হামাছৰ সম্পূৰ্ণৰূপে নিশেষ কৰাৰ বাবে হামাচক নিৰ্মূল কৰাৰ বাবে এই অভিযান চলাই থকা হৈছে গাজা চহৰত ইজৰাইলে সমগ্ৰ দক্ষিণ গাজাতো বিমান আক্ৰমেৰে বিমান আক্ৰমণেৰে বোমাবৰ্ষণ কৰি আছে আৰু শেহতীয়াকৈ দক্ষিণ গাজাত পঞ্চল্লিছজন পেলেষ্টাইনী লোকে প্ৰাণ হেৰুৱাইছে আৰু যিটো পৰিসংখ্যা এই মুহূৰ্তত আপডেট হৈছে সেয়া হৈছে বিশ হাজাৰৰো ঘৰ অতিক্ৰম কৰিছে মৃত্যুৰ পৰিসংখ্যাই অৰ্থাৎ সাত অক্টোবৰৰ পৰা যি আক্ৰমণ চলি আছে গাজা চহৰত এই আক্ৰমণত এই পৰ্যন্ত বিশ হাজাৰৰ ঘৰ অতিক্ৰম কৰিলে মৃত্যুৰ পৰিসংখ্যাই প্ৰতিদিনেই আক্ৰমণত নিৰীহক প্ৰাণ হেৰুৱাইছে যোৱা এক ডিচেম্বৰৰ পৰা ধাৰাবাহিক যি আক্ৰমণ চলি আছে চৌব্বিছ নৱেম্বৰৰ পৰা এক ডিচেম্বৰলৈ মাজত মাত্ৰ সাতটা দিনৰ যুদ্ধ বিৰতি আছিল কিন্তু এই যুদ্ধ বিৰতি স্থগিত ৰাখি ইজৰাইলে এক ডিচেম্বৰৰ পৰা আজি একৈছ ডিচেম্বৰ পালে ধাৰাবাহিক আক্ৰমণ চলাই গৈছে এই আক্ৰমণত মৃত্যুৰ সংখ্যা ক্ৰমাৎ ঊৰ্ধমুখী হৈ গৈ আছে যি মহিলা আৰু শিশুৱে সৰ্বাধিক নিহতসকলৰ ভিতৰত আৰু যাক লৈ এই মুহূৰ্তত হামাছৰ শীৰ্ষ নেতা ইছমাইল হানিয়ে এই মুহূৰ্তত উদ্বিগ্ন হৈ উঠিছে আৰু যাৰ বাবে শেহতীয়া খবৰ হামাছৰ শীৰ্ষ নেতা ইছমাইল হানিয়ে ইজিপ্তাইৰো ভ্ৰমণ কৰিছে কাইৰ ভ্ৰমণ কৰি এই পৰিস্থিতি কেনেদৰে সাম কটাব পৰা যায় সাহায্য সামগ্ৰী কেনেদৰে প্ৰেৰণ কৰিব পৰা যায় পেলেষ্টাইনী নাগৰিকৰ সুৰক্ষা কেনেদৰে দিব পৰা যায় ইত্যাদি বিভিন্ন সময়ত কাইৰ সৈতে আলোচনাত মিলিত হৈছে সমাজৰ শীৰ্ষ নেতা ইছমাইল হানিয়ে এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ লগতে আছে আন কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ মৃত্যুৰ পৰিসংখ্যাৰ কথা আমি জনালোঁ ইজৰাইলৰ বিমান আক্ৰমণত গাজাশ্ৰীপৰ সিপাৰে পুনৰ ডজনৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে আন এটা স্থানত তেত্ৰিছজন ইজৰাইলৰ আকাশমাৰ্গেৰে চলোৱা বোমা বৰ্ষণত তেত্ৰিছজনে প্ৰাণ হেৰুৱাইছে অৰ্থাৎ বিগত আঠচল্লিছ ঘণ্টা বিগত চৌব্বিছ ঘণ্টাত বহুখিনি লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ইজৰাইলৰ আক্ৰমণত আৰু যাক লৈ এতিয়া বিভিন্ন দেশ আমেৰিকা ইউৰোপকে ধৰি বিভিন্ন দেশ হেঁচা প্ৰয়োগ কৰি আহিছে ইজৰাইলক আৰু এই হেঁচাৰ মাজতে আছে আন এটা অতি গুৰুত্বপূৰ্ণ খবৰ যে চল্লিশ পনবন্দিৰ বিনিময়ত পুনৰ এসপ্তাহৰ যুদ্ধ বিৰতিৰ ক্ষেত্ৰত আগবাঢ়িছে ইচ্ছুক হৈছে ইজৰাইল ইজৰাইলৰ এগৰাকী মুখপাত্ৰই আমেৰিকাত এই কথা প্ৰকাশ কৰিছে যে হামাছৰ ওচৰত চৰ্ত দিয়া হৈছে যে পুনৰ যদি চল্লিছজন পনপনিক মুকলি কৰি দিয়ে তেতিয়াহ'লে এসপ্তাহৰ যুদ্ধ বিৰতিৰ ক্ষেত্ৰত সন্মতি প্ৰদান কৰিব ইজৰাইলে যদিওবা এই ক্ষেত্ৰত আনুষ্ঠানিক চুক্তি এতিয়ালৈ হোৱা নাই যদি বা এইক্ষেত্ৰত আনুষ্ঠানিকভাৱে কোনো কথা সদৰি কৰা হোৱা নাই কিন্তু এক বিশেষ সূত্ৰৰ পৰা আমেৰিকাৰ পৰা প্ৰকাশ পাইছে যে আমেৰিকাত থকা ইজৰাইলৰ প্ৰতিনিধিয়ে এই কথা উল্লেখ কৰিছে যে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত কিন্তু এখোজ আগবঢ়াইছে যুদ্ধবিৰতিৰ বাবে এসপ্তাহ এই এসপ্তাহত চল্লিশগৰাকী পনবন্দীক হামাছে মুকলি কৰি দিব লাগিব কিন্তু এই ক্ষেত্ৰত হামাছৰ স্থিতি অটল হৈ আছে হামাছে এই ক্ষেত্ৰত যুদ্ধ বিৰতিতকৈও ডাঙৰ প্ৰাধান্য দিছে যাতে সাধাৰণ নাগৰিকসকলক সুৰক্ষা প্ৰদান কৰিব পৰা যায় এই বিষয়টোতহে এই মুহূৰ্তত গুৰুত্ব প্ৰদান কৰিছে হামাছৰ শীৰ্ষ নেতা ইছমাইল হানিয়াহে কাৰণ এসপ্তাহৰ কথা কোৱা হৈছে এই এসপ্তাহত চল্লিছগৰাকী পনবন্দী ইয়াৰ পূৰ্বৰ সাতটা দিনৰ যি যুদ্ধ বিৰতি আছিল এই সাতটা দিনৰ যুদ্ধ বিৰতি দেখিবলৈ পোৱা হৈছিল যে প্ৰথম অৱস্থাত ছ পঞ্চাছজনক মুকলি কৰা হৈছিল আৰু পৰ্যায়ক্ৰমে বন্দী মুকলি কৰি এশ পাঁচজনকৈ বন্দীক এৰি দিছিল হামাছে তাৰ মাজৰ পৰা এতিয়াও প্ৰায় এশ ত্ৰিছৰো অধিক বনবন্দী হামাছৰ কবলত আছে গতিকে সেইসকলৰ হানি বিঘিনি নোহোৱাকৈ কেনেদৰে মুকলি কৰি আনিব পাৰি তাৰ বাবে অভিযান চলালে বিগত দুমাহ পোন্ধৰ দিন ধৰি গাজা চহৰত অভিযান চলালে গোপন সুৰংগসমূহত সেই বন্দীসকলক ৰাখিছে নেকি সেই সন্ধানতো নামি পৰিছিল ইজৰাইলী সেনা যি নেকি এই দুমাহ পোন্ধৰ দিনৰ সময়ছোৱাত সমগ্ৰ গাজা ষ্ট্ৰিপত পোন্ধৰ শতাধিক সুৰংগ গহ্বৰ আৱিষ্কাৰ কৰিছিল সুৰংগ গহ্বৰ ধ্বংস কৰিছে ইজৰাইলে কিন্তু তথাপিও যেন এতিয়াও সেই বন্দীসকলক মুকলি কৰি আনিব পৰা নাই ইজৰাইলে আৰু সেইবাবে এতিয়া হামাছৰ ওচৰত পুনৰ যেন শিৰণত কৰিবলৈ আগবাঢ়িছে ইজৰাইল আৰু যাৰ বাবে পুনৰ সাতটা দিনৰ যুদ্ধবিৰতিৰ প্ৰস্তাৱ আগবঢ়াইছে হামাছৰ ওচৰত ইজৰাইলে কিন্তু এই ক্ষেত্ৰত আনুষ্ঠানিক কোনো কথা এতিয়াও প্ৰকাশ কৰা হোৱা নাই কিন্তু এই ক্ষেত্ৰত হামাছৰ স্থিতি যে হামাছৰ প্ৰধান দায়িত্ব হ'ল সাধাৰণ নাগৰিকসকলক সুৰক্ষা প্ৰদান কৰা আৰু সেইবাবে মানৱীয় সাহায্য সামগ্ৰীসমূহ যাতে অতি শীঘ্ৰেই গাজাত প্ৰৱেশ কৰিব পাৰে তাৰ বাবে এই মুহূৰ্তত গুৰুত্ব আৰোপ কৰিছে হামাছে আৰু সেইবাবে আন্তঃৰাষ্ট্ৰীয় সীমান্ত বা ক্ৰছিংসমূহ মুকলি কৰি পেলেষ্টাইনী জনসাধাৰণক সকাহ দিয়াৰ লক্ষ্যৰে পদক্ষেপ লৈ কাইদ ভ্ৰমণলৈ গৈছে হামাছৰ শীৰ্ষ নেতা ইছমাইল হানিয়ে গতিকে এই ক্ষেত্ৰত কিদৰে সঁহাৰি জনায় ইছমাইল হানিয়েহে বা হামাছে হামাছৰ গোটেই ইজৰাইলৰ এই প্ৰস্তাৱৰ প্ৰতি সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব আৰু বিশেষকৈ ৰাষ্ট্ৰসংঘ নিৰাপত্তা পৰিষদতো বিৰত আছে ভোটদানৰ পৰা যুদ্ধ বিৰতিৰ এই চৰ্তত যুদ্ধ বিৰতিৰ এই প্ৰস্তাৱত ভোটদানৰ পৰা বিৰত আছে সমাজ এই পৰ্যন্ত কিন্তু সমাজৰ প্ৰধান লক্ষ্যই হৈছে সকাহ কেনেদৰে দিব পৰা যায় যুদ্ধ বিধ্বস্ত যুদ্ধগ্ৰস্ত গাজা ষ্ট্ৰীপত যি নৰহত্যা চলি আছে আৰু এই হত্যাকাণ্ডৰ পৰা নাগৰিকক সুৰক্ষা কেনেদৰে প্ৰদান কৰিব পাৰি তাৰ প্ৰতিহে প্ৰথমে গুৰুত্ব আৰোপ কৰা পৰিলক্ষিত হৈছে চল্লিছজন পনবন্দীক মুকলি কৰি অনাৰ বাবে হামাজক সপ্তাহজোৰা বন্ধৰ প্ৰস্তাৱ দিছে আমি এই কথা ইতিমধ্যে উল্লেখ কৰিলোঁ আৰু বিশেষকৈ আমেৰিকাত ইজৰাইলৰ ৰাষ্ট্ৰদূত মাইকেল হাৰজেগ এই মাইকেল হাৰজেগে পনবন্দীক সৰ্বাধিক ৰূপত পনবন্দীক যাতে মুকলি কৰি আনিব পাৰি আৰু যাৰ বাবে ইজৰাইল যুদ্ধবিৰতিৰ বাবে সাজু আছে বুলিও পুনৰবাৰ প্ৰকাশ কৰিছে এইখিনি কথা এতিয়া কথা হ'ল ইজৰাইল যিসময়ত নিজৰ স্থিতিত অটল হৈ আছে নিজৰ লক্ষ্যত উপনীত নোহোৱা পৰ্যন্ত হামাছৰ বিৰুদ্ধে যুদ্ধ চলাই নিয়াৰ হুংকা দি আহিছে আৰু সেই ইজৰাইলে হঠাৎ এনেদৰে সাতদিনীয়া যুদ্ধ বিৰতিৰ প্ৰস্তাৱ আগবঢ়াই অনাটো অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে ইফালে আন এক গুৰুত্বপূৰ্ণ খবৰ যে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰ্তালাপ কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ সৈতে কাৰণ হুঠি বাহিনীয়ে লোহিত সাগৰত যি ধৰণৰ আক্ৰমণ চলাই গৈছে ইজৰাইল অভিমুখী প্ৰতিখন বাহনত আক্ৰমণ চলাই গৈছে এই আক্ৰমণৰ পৰা কেনেদৰে সুৰক্ষা দিব পৰা যায় কাৰণ নখনকৈ ৰাষ্ট্ৰৰ মাজত বৈঠক হৈছে এই নখনকৈ ৰাষ্ট্ৰই স্পেচিয়েল টাস্ক ফ'ৰ্চ গঠন কৰিছে আমেৰিকাৰ নেতৃত্বত স্পেচিয়েল টাস্ক ফৰ্ছ গঠন কৰা হৈছে লোহিত সাগৰত যাতে জাহাজসমূহক সুৰক্ষা প্ৰদান কৰিব পৰা যায় কাৰণ জিটোৰ ওপৰত আক্ৰমণ এতিয়া সুথী বাহিনীয়ে লোহিত সাগৰত চলাইছে ইজৰাইল অভিমুখী জাহাজসমূহৰ ওপৰত আক্ৰমণ চলাইছে গতিকে তেনেস্থলত এতিয়া আমেৰিকাৰ নেতৃত্বত স্পেচিয়েল টাস্ক ফ'ৰ্চ গঠন কৰা হৈছে আৰু এই ক্ষেত্ৰত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ সৈতে কিছু বাৰ্তালাপ কৰিছে টেলিফোনক বাৰ্তালাপ কৰিছে এই বিষয়টোত উদ্বেগ প্ৰকাশ কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ইফালে মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীগৰাকী এইখিনি মুহূৰ্তত যথেষ্ট সৰব হৈছে মালয়েছিয়াৰ প্ৰধানগৰাকীয়ে এই মুহূৰ্তত ইজৰাইল অভিমুখীৰ প্ৰতিখন জাহাজ এই ক্ষেত্ৰত বন্ধ ৰাখিছে জাহাজ চলাচলত নিষেধাজ্ঞা জাৰি কৰিছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গাজা ট্ৰিপত ইজৰাইলে চলাই থকা যুদ্ধৰ বিৰুদ্ধাচৰণ কৰি পেলেষ্টাইন চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ইজৰাইল অভিমুখী ইজৰাইলৰ পতাকাত থকা প্ৰতিখন জাহাজৰ চলাচলত বাধা আৰোপ কৰা পৰিলক্ষিত হৈছে এনেদৰেও কিছু চেপা কিছু চাপ দিয়াৰ চেষ্টা চলাইছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুক আনহাতে হামাছৰ শীৰ্ষ নেতা ইছমাইল আনিয়েহে উল্লেখ কৰিছে যে সাত অক্টোবৰৰ হামাছৰ আক্ৰমণৰ পৰা আৰম্ভ হোৱা এই যুদ্ধৰ পিছৰে পৰা উগ্ৰপন্থী সংগঠনটো আৰু ইজৰাইলৰ মাজত মধ্যস্থতাকাৰী হিচাপে কাটাৰ আৰু ইজিপ্তে বিশেষ ভূমিকা গ্ৰহণ কৰিছে আৰু সেইবাবে কাইদৰ ভ্ৰমণ যথেষ্ট গুৰুত্বপূৰ্ণ বিবেচিত হৈছে হামাছৰ শীৰ্ষ নেতাগৰাকীৰ গতিকে এতিয়া যুদ্ধ বিৰতিৰ পৰিৱেশ কেনেদৰে সূচনা হয় কাৰণ শেহতীয়াকৈ এইসকল দেশৰ যি ভূমিকা যুদ্ধ বিৰতিক লৈ এই যুদ্ধ বিৰতিৰ ভূমিকাৰ বাবেই পুনৰ এটা পৰিৱেশৰ সূচনা হৈছে এই সূচনাত সন্মতি প্ৰকাশ কৰিছে এই পৰিৱেশত সন্মতি প্ৰকাশ কৰিছে আৰু তাৰ লগে লগে এতিয়া হামাছৰ স্থিতিৰ ওপৰত নিৰ্ভৰ কৰিব ইজৰাইলৰ চৰ্ত কেনেদৰে মানি লয় চল্লিছজন পণ্ডদিক মুকলি কৰি দিবনে নাই যদি নিদিয়ে তেতিয়াহ'লে কি স্থিতি গ্ৰহণ কৰিব ইজৰাইলে নে পুনৰ আক্ৰমণাত্মক ৰূপ ধাৰণ কৰিব কাৰণ যিমানেই চেষ্টা চলাইছে সিমানেই যেন হামাছ নিষেধ কৰাত ব্যৰ্থ হৈছে ইজৰাইল আৰু অৱশেষত এই যুদ্ধবিৰতিৰ ক্ষেত্ৰত সন্মতি প্ৰদান কৰিবলৈ আগবাঢ়ি আহিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আনহাতে বিগত চৌবিশ ঘণ্টাত ইজৰাইলে তিনিশটা হামাছৰ ঘাটিত আক্ৰমণৰ লক্ষ্য কৰি লৈছে তিনিশটা হামাছৰ ঘাটিত আক্ৰমণৰ লক্ষ্য কৰি লৈছে ইজৰাইলে ইফালে ছয়চল্লিশখন ট্ৰাকযুক্ত কনভয় সাহায্য সামগ্ৰী লৈ সাতশ পঞ্চাছ টনতকৈ অধিক সাহায্য সামগ্ৰী কঢ়িয়াই অনা ট্ৰাক প্ৰৱেশ কৰিছে চালম সীমান্ত ক্ৰছিঙৰ জৰিয়তে কেৰেম চালম সীমান্তৰ জৰিয়তে ক্ৰছিঙৰ জৰিয়তে যুদ্ধবিধ্বস্ত গাজালৈ খাদ্য সামগ্ৰী যোগান ধৰা হৈছে ৰাষ্ট্ৰসংঘৰ বিশ্ব খাদ্য কাৰ্যসূচীৰ জৰিয়তে জৰ্দানৰ পৰা এই সাহায্য সামগ্ৰী কঢ়িয়াই নিয়া হৈছে মুঠ সাতশ পঞ্চাছ টন খাদ্য সামগ্ৰী কনভেয়ৰ জৰিয়তে কেৰেম চালম সীমান্ত ক্ৰচিঙৰ জৰিয়তে গাজা ষ্ট্ৰীপত প্ৰৱেশ কৰিছে কিন্তু দুৰ্ভিক্ষৰ কবলত পৰা গাজা ষ্ট্ৰিপৰ জনতাই সাহায্য সামগ্ৰীৰ ট্ৰাক দেখিলেই জঁপিয়াই পৰিছে ওলমি পৰিছে সাহায্য সামগ্ৰী কঢ়িওৱা ট্ৰাকত লুটপাত চলোৱা পৰিলক্ষিত হৈছে কাৰণ একো খাবলৈ পোৱা নাই তীব্র খাদ্য সংকট প্রতি দশগড়ির নগড়িয়ে খাদ্য সংকট ভুগিছে গাজা টিপত দুর্ভিক্ষ জুৰুলা করে তুলেছে দুর্ভিক্ষ গ্রাস করা গাজা ষ্রিপত এনেদরে এটা সাহায্য সামগ্রীর ট্রাক পৰে জঁপিয়ায় পড়ে সর্বসাধারণ জনতায় গতি মানবতার মানৱতাৰ বুদ্ধভূমি নরসংহার অব্যাহত আছে ইজৰাইলৰ আৰু তাৰ মাজতে এটা যুদ্ধবিরতির ক্ষেত্ৰত কি পরিবেশ সূচনা হয় যদি হামাশে সন্মতি প্রদান হলে ইজৰাইল হয়তো আরও আক্রমণাত্মক হয়ে উঠিব গাজা টিপত পুনৰ চলিব ভয়ানক আক্ৰমণ যুদ্ধভূমিৰ প্ৰতিটো খবৰ আপোনালোকৰ বাবে লৈ আহিম এই মুহূৰ্তত লাইভৰ পৰা